এটা জামে মসজিদ ভাঙি এটা রাম মন্দির বনাব পুনৰ বিতৰ্কিত মন্তব্য বিধায়ক শ্বেৰমান আলী আহমেদৰ বিতৰ্কিত মন্তব্য কৰি ৰঙাঘৰৰ আলহী হোৱাৰ অভিজ্ঞতা আৰ্জিত হৈছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদে ইমানৰ পিছতো শিক্ষা নোলোৱা শ্বেৰমানে পুনৰবাৰ কৰিলে হিন্দু মুছলমানক লৈ কুটিল ৰাজনৈতিক মন্তব্য আজমলক হৰুৱাবলৈকে আজমল হাৰিলে ইউডিএফ দল ধ্বংস হ'ব তেতিয়া আৰু মাইনৰিটিৰ ভোট দিয়াৰ জাগা নাথাকিব কংগ্ৰেছৰ বাদে তেতিয়া কংগ্ৰেছে প্ৰয়োজনত নেলি চাউলখোৱা বাঁছবাৰীৰ নৰসিংবাৰীৰ দৰে আৰু এশটা হত্যাকাণ্ড ঘটাব বা আৰু দুটামান জামে মছজিদ ভাঙি পেলাই ক'ৰবাত আপাৰ আছামত এটা ৰাম মন্দিৰ বনাই যাতে তেওঁলোকে পাৱাৰত থাকিব পাৰে তেনেকুৱা কাৰবাৰ কৰিব আনহাতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অত্যন্ত ভয়াতুৰ ব্যক্তি আখ্যা শ্বেৰমানৰ ভূপেন কুমাৰ বৰাৰ দৰে মানুহৰ দ্বাৰা দল এটা সঠিক দিশত চলিব নোৱাৰে বুলি প্ৰদেশ কংগ্ৰেছৰ সভাপতিক আক্ৰমণ কৰে শ্বেৰমানে ভূপেন বৰা এনেই ব্যক্তিগতভাৱে যথেষ্ট ভদ্ৰ মানুহ আমি তেওঁৰ পৰা যথেষ্ট আশা কৰিছিলোঁ কিন্তু তেওঁ সভাপতি হোৱাৰ পিছত দেখিলোঁ তেওঁ অত্যন্ত ভয়াতুৰ মানুহ অলপ কথাতে তেওঁ ভয় খাই যায় এনেকুৱা মানুহৰ দ্বাৰা দল এটা চলিব নোৱাৰে ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনক পৰাজিত কৰিবলৈ যি ব্যৱস্থা কৰিব লাগে তাকেই কৰিব বুলি হুংকাৰ দিয়ে বাঘপুৰৰ বিধায়কগৰাকীয়ে ৰকিবুল হুছেইন বিপুল ভোটত পৰাজয় হোৱা বা তেওঁৰ ছিকিউৰিটি ফৰফিট হোৱাকে তেওঁক পৰাজিত কৰিবলৈ মই ধুবুৰীবাসীক আহ্বান জনাইছোঁ যাতে ৰকিবুল হুছেইনক এই পৰাজয়ৰ মাধ্যমেদি গোটেই সংখ্যালঘু নেতাসকলক এটা মেছেজ দিয়ে মাইনৰিটি মানুহে ধুবুৰীবাসীয়ে যে দাস ফাৰ এণ্ড নো ভাৰদাৰ তোমালোকে মাইনৰিটিক টুপি পিন্ধাবা এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ ভয় খুৱাই আছে কাৰোবাৰ ভয় খুৱাই ভোট ল'বা এইটো নহ'ব দেৱাল আমাৰ লাগি গৈছে গতিকে ধুবুৰীবাসীয়ে যাতে তেওঁক ছিকিউৰিটি ফৰফিট হোৱাকে হৰুৱাই সেইটো মই বিচাৰিছোঁ আৰু তাৰ কাৰণে মই যি কৰিব লাগে কৰিম ইফালে বৰপেটা লোকসভা সমষ্টিৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক হিন্দী ইংৰাজী নজনা এগৰাকী বয়সীয়া লোক আখ্যা দি সমষ্টিটোত চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক সমৰ্থন দিয়াৰ ঘোষণা কৰে শ্বেৰমান আলী আহমেদে আমাৰ চি পি এমৰ মনোৰঞ্জন তালুকদাৰ স্থানীয় প্ৰাৰ্থী আৰু যথেষ্ট সুযোগ্য প্ৰাৰ্থী মই মনোৰঞ্জন তালুকদাৰ জিকাটো বিচাৰিছোঁ তেওঁৰ হৈ মই প্ৰচাৰো চলাম বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কংগ্ৰেছ জয়ী হ'লে উজনিত দুটা জামে মছজিদ ভাঙি এটা ৰাম মন্দিৰ বনাব পুনৰ বিতৰ্কিত মন্তব্য বিধায়ক শ্বেৰমান আলী আহমেদৰ বিতৰ্কিত মন্তব্য কৰি ৰঙাঘৰৰ আলহী হোৱাৰ অভিজ্ঞতা আৰ্জিত হৈছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদে ইমানৰ পিছতো শিক্ষা নোলোৱা শ্বেৰমানে পুনৰবাৰ কৰিলে হিন্দু মুছলমানক লৈ কুটিল ৰাজনৈতিক মন্তব্য আজমলক হৰুৱাবলৈকে আজমল হাৰিলে ইউডিএফ দল ধ্বংস হ'ব তেতিয়া আৰু মাইনৰিটিৰ ভোট দিয়াৰ জাগা নাথাকিব কংগ্ৰেছৰ বাদে তেতিয়া কংগ্ৰেছে প্ৰয়োজনত নেলি চাউলখোৱা বাঁছবাৰীৰ নৰসিংবাৰীৰ দৰে আৰু এশটা হত্যাকাণ্ড ঘটাব বা আৰু দুটামান জামে মছজিদ ভাঙি পেলাই ক'ৰবাত আপাৰ আছামত এটা ৰাম মন্দিৰ বনাই যাতে তেওঁলোকে পাৱাৰত থাকিব পাৰে তেনেকুৱা কাৰবাৰ কৰিব আনহাতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অত্যন্ত ভয়াতুৰ ব্যক্তি আখ্যা শ্বেৰমানৰ ভূপেন কুমাৰ বৰাৰ দৰে মানুহৰ দ্বাৰা দল এটা সঠিক দিশত চলিব নোৱাৰে বুলি প্ৰদেশ কংগ্ৰেছৰ সভাপতিক আক্ৰমণ কৰে শ্বেৰমানে ভূপেন বৰা এনেই ব্যক্তিগতভাৱে যথেষ্ট ভদ্ৰ মানুহ আমি তেওঁৰ পৰা যথেষ্ট আশা কৰিছিলোঁ কিন্তু তেওঁ সভাপতি হোৱাৰ পিছত দেখিলোঁ তেওঁ অত্যন্ত ভয়াতুৰ মানুহ অলপ কথাতে তেওঁ ভয় খাই যায় এনেকুৱা মানুহৰ দ্বাৰা দল এটা চলিব নোৱাৰে ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনক পৰাজিত কৰিবলৈ যি ব্যৱস্থা কৰিব লাগে তাকেই কৰিব বুলি হুংকাৰ দিয়ে বাঘপুৰৰ বিধায়কগৰাকীয়ে ৰকিবুল হুছেইন বিপুল ভোটত পৰাজয় হোৱা বা তেওঁৰ ছিকিউৰিটি ফৰফিট হোৱাকে তেওঁক পৰাজিত কৰিবলৈ মই ধুবুৰীবাসীক আহ্বান জনাইছোঁ যাতে ৰকিবুল হুছেইনক এই পৰাজয়ৰ মাধ্যমেদি গোটেই সংখ্যালঘু নেতাসকলক এটা মেছেজ দিয়ে মাইনৰিটি মানুহে ধুবুৰীবাসীয়ে যে দাস ফাৰ এণ্ড নো ভাৰদাৰ তোমালোকে মাইনৰিটিক টুপি পিন্ধাবা এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ ভয় খুৱাই আছে কাৰোবাৰ ভয় খুৱাই ভোট ল'বা এইটো নহ'ব দেৱাল আমাৰ লাগি গৈছে গতিকে ধুবুৰীবাসীয়ে যাতে তেওঁক ছিকিউৰিটি ফৰফিট হোৱাকে হৰুৱাই সেইটো মই বিচাৰিছোঁ আৰু তাৰ কাৰণে মই যি কৰিব লাগে কৰিম ইফালে বৰপেটা লোকসভা সমষ্টিৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক হিন্দী ইংৰাজী নজনা এগৰাকী বয়সীয়া লোক আখ্যা দি সমষ্টিটোত চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক সমৰ্থন দিয়াৰ ঘোষণা কৰে শ্বেৰমান আলী আহমেদে
আমার সিপিএমর মনোরঞ্জন তালুকদার স্থানীয় প্রার্থী আর যথেষ্ট সুযোগ্য প্রার্থী মই মনোরঞ্জন তালুকদার জিখাট বিচারিছো তেওর হই মই প্রচারও চলাম পিপল বর্মনের রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট